Hi friends, welcome to my channel Job Seekers Assam. आजिर वीडियो तो एटा कॉमन प्रॉब्लम लई बहु डिपार्टमेंटत काम करा आमार कर्मचारी बंधुसकले कि होय जोन जार जार प्रोविडेंट फंड ईपीएफर अंडर आसे तेनके जदि निजे पैन कार्ड लिंक करिबो बिचारे ईपीएफर पोर्टेलत निजर अकाउंट खुली पैन कार्ड तो दी दिले अपडेट करिबो कारणे तेतिया कि होय बहुदिन धरी रिजेक्ट হৈ থাকে বারে বারে আপডেটৰ কাৰণে পেন কাৰ্ড তাত লিংক কৰিলেও কে দুমাহ তিনিমাহ পিছত কি দেখা পোৱা যায় তেওঁলোকে পেন কাৰ্ডটো অটোমেটিকলি ৰিজেক্ট হৈ যায় আৰু নহলে পেণ্ডিং দেখাই থাকে কেইমাহলৈকে পেণ্ডিং এট বি এ এনেকুৱা লিখা আহি থাকে এইখন হয় বেছিভাগ এছ এছ এ টিচাৰৰ ক্ষেত্ৰত এছ এছ এ টিচাৰ আমাৰ বন্ধুসকলে কি হয় তেওঁলোকে পেন কাৰ্ড যেতিয়াই নিজৰ পৰা আপলোড কৰিব বিচাৰে তাতে লিংক ৰৈছে তাত পেন কাৰ্ড দিবলগীয়া হয় ই পি এফৰ পৰ্টেলত একাউণ্ট খুলি তাৰপাছত বহুদিনলৈকে পেণ্ডিং হৈ থাকে এনে অৱস্থাত কি হয় তেওঁক উইথড্ৰলত অসুবিধা হয় এনেতো এডভান্স উইথড্ৰলত পেন কাৰ্ড নিদিলেও হ'ল এডভান্স উইথড্ৰল যিটো আছে কিন্তু যদি গোটেইখিনিখিনি টকা কোনোবাই ই পি এফৰ তুলিব বিচাৰে মানে উইথড্ৰ কৰিব বিচাৰে তেনেহ'লে এমাউণ্টটো ডাঙৰ হৈ যায় আৰু বাঢ়ি যায় তেতিয়া কি হয় পেন কাৰ্ড মেণ্ডেটৰী নহ'লে আপোনাৰ টেক্সটো বেছিকৈ কাটে চ' পেন কাৰ্ড আপডেট থাকিলে টেক্স নাকাটে চ' এনে অৱস্থাত পেন কাৰ্ড আপডেট কৰাটো মেণ্ডেটৰী দৰকাৰ হৈ পৰে কিন্তু পেণ্ডিং হৈ থাকিলে উইথড্ৰলত অসুবিধা হৈ পৰে অকল পেণ্ডিং নহয় পেণ্ডিং কেইমাহ হোৱাৰ পাছত আকৌ অট'মেটিকেলি ৰিজেক্ট হৈ যায় ঘটনাটো হ'ল একচুৱেলি এইটো ভেৰিফিকেশ্যনৰ কাৰণে আমাৰ কি হয় প্ৰপাৰ ডকুমেণ্ট নিদিয়াৰ কাৰণে আমাৰ আমি যদি এছ এছ এ টিচাৰসকলে কি কৰিব লাগে আৰু বাকী এমপ্লয়ীসকলে কি কৰিব লাগে তেওঁৰ এমপ্লয়াৰৰ লগত কণ্টেক্ট কৰিব লাগে ভাবক আপুনি কোনো এটা ডিপাৰ্টমেণ্টত কাম কৰি আছে আপোনাৰ পেন কাৰ্ড এনেকুৱা আপোনাৰ ৰিজেক্ট হৈ আছে তেনেহ'লে আপুনি আপোনাৰ ডিপাৰ্টমেণ্টৰ মেইন যোনে আছে এমপ্লয়াৰ আপুনি যিখন ডিপাৰ্টমেণ্টত কাম কৰি আছে তেওঁৰ একাউণ্টটো খুলি আপোনাৰ পেন কাৰ্ডটো এপ্ৰুভ কৰিলেই আপোনাৰ পেন কাৰ্ড অট'মেটিকেলি লিংক হৈ যাব তাত এপ্ৰুভেলৰ কাৰণে পেণ্ডিং হৈ থাকে জাষ্ট এপ্ৰুভ কৰিলেই হৈ যায় আৰু এছ এছ এ টিচাৰসকলৰ কি হয় ছেইম প্ৰব্লেম এপ্ৰুভেলৰ কাৰণে তাত যদি আমাৰ এমপ্লয়ারে মানে এছ এছ এল চি পি এফ সেলত গুৱাহাটীত এমপ্লয়ারে জাস্ট এপ্ৰুভ কৰি দিলে পেন কাৰ্ডখিনি যেনে পেণ্ডিং অৱস্থাত এপ্ৰুভ কৰি দিলে এইটো অট'মেটিকেলি লিংক হৈ যায় কিন্তু এপ্ৰুভেল তেওঁলোকে নকৰা কাৰণটো হ'ল তেওঁলোকৰ লগত প্ৰপাৰ ভেলিড ডকুমেণ্ট নাথাকে কাৰণ অৰিজিনেল ডকুমেণ্ট নিদিয়াৰ কাৰণে হাৰ্ড কপি নিদিয়াৰ কাৰণে তেওঁলোকে এপ্ৰুভ কৰাত অলপ হেজিটেট ফিল কৰে চ' এনে অৱস্থাত আপোনালোকৰ কি কৰিব লাগিব মই কৈ দিওঁ আপুনি পেন কাৰ্ডৰ ফটোকপি বনাই তাত ছেল্ফ এটেষ্টেড কৰি নিজৰ ইউ এন নম্বৰটো লিখি আপুনি গৈ আপোনাৰ এমপ্লয়াৰত দিব লাগিব তাতে জমা কৰিব লাগিব চ' আপোনাৰ এমপ্লয়াৰজনে আপুনি কোনো এটা ডিপাৰ্টমেণ্টত কাম কৰি আছে তেওঁ ডিপাৰ্টমেণ্টখন আপোনাৰ এমপ্লয়াৰ হয় আৰু যদি এছ এছ এ টিচাৰসকলৰ কথা কওঁ আপুনি গুৱাহাটীত চি পি এফ চেলত গৈ আৰু নহ'লে বাইপষ্টো চেণ্ড কৰিব পাৰে আৰু নহ'লে চি পি এফ চেলত গৈ তাতে গৈ আপুনি আপোনাৰ ডকুমেণ্টখিনি তাত অফিচিয়েল যোনে যোনে আছে তাক জমা দিলে তেনে অতি সোনকালে আপোনাৰ সেইটো পেণ্ডিং হেৰিটো এপ্ৰুভ হৈ যাব পেণ্ডিং পেন নম্বৰটো এপ্ৰুভ হৈ যাব আৰু ৰিজেক্টটো নহয় তাৰপাছত আপুনি ইজিলি বাকী কামবিলাক কৰিব পাৰে উইথড্ৰয়েল আৰু বাকী কিবা কাম থাকিলে পেন কাৰ্ড আপডেট হৈ গ'লে উইথড্ৰয়েলত ইজি হৈ যাব চ' এয়া আছিল আমাৰ আজিৰ ভিডিঅ' কাৰণ বহুদিন ধৰি মই কমেণ্ট পাই আছোঁ বহুতে মই ৰিকুৱেষ্ট কৰি আছোঁ যে এইখন সমস্যাৰ ওপৰত কেনেকুৱা সমাধান কৰিব পাৰি যে পেন কাৰ্ড এপ্ৰুভ নহয় আৰু ৰিজেক্ট হৈ যায় চ' ভিডিঅ' ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব নিজৰ ফ্ৰেণ্ডৰ লগত ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিব বাকী সিহঁতৰ হেল্প হ'ব আৰু মোৰ চেনেলটো এতিয়া যেতিয়া আপুনি চাই আছে ভিডিঅ' চলাই থকা অৱস্থাত জাষ্ট কেই ছেকেণ্ডমান লাগিব তলত ছাবস্ক্ৰাইব বাটন আছে ৰঙা হৈ আছে জাষ্ট এটা টাচ কৰিব লাগে কেই ছেকেণ্ডমান লাগিব ফ্ৰেণ্ডছ টাচ কৰক আৰু বেল আইকনৰ লগতে প্ৰেছ কৰক তেনেহ'লে এনেকুৱা ইম্পৰ্টেণ্ট ভিডিঅ' মই সদায় আপলোড কৰি থাকোঁ আপোনালোকে পাব ন'টিফিকেশ্যন আৰু মোৰ ফেচবুক পেজ আছে জব ছিকাৰ্ছ আছাম ছেইম নাম জব ছিকাৰ্ছ আছাম এইখন লাইক আৰু ফ'ল' কৰিব থেংক ইউ